মাটিটো ভাঙি লৈ গৈ আছে পুৰা সাইডে সাইডে আৰু এই সাইডটো নহয় আৰু এইফালে আছে ইয়াৰ ঘৰ ইমানখিনি ঘৰটোতো আমি এল পি স্কুলখন গুচি গ'লেতো ল'ৰা ছোৱালী কেনেকৈ পঢ়িব সেইটোৱে আমাৰ আচৰিত কথা হৈছে আপিং নাটপে আপিং নাটপে তো হে গাইজ ৱেলকাম বেক আজি মানে কি অলপ জল্দি উঠা হৈ গ'ল তো মই যাব লাগে বিহপুৰীয়ালৈ মানে মই মোৰ ছিষ্টাৰক লৈ যাব লাগে তাই তাত জব কৰে পাৰ্মিট আছে বাৰু কোনো টেনশ্যন নাই ভালকৈ যাব পাৰিম তো এই লকডাউনৰ টাইমত তো তাইক মই এতিয়া লৈ যাওঁ তাইক ফোন কৰিলে মোক চ' সেইকাৰণে জল্দি উঠিব লগা হ'ল তো উঠি পেলাই মই গা চা ধুই মেলি আজৰি হৈ ল'লোঁ তো এতিয়া যাম আৰু লগতে আপোনালোকো লৈ যাম বিৰতি হ'ব লাগে চাই থাকিব তো বাহিৰত আজি বতৰ বহুতেই বেছি ঠাণ্ডা মানে মিহি মিহিকৈ বৰষুণ দি আছে আজি অলপ ঠাণ্ডা বতৰ আজি বতৰটো অলপ ঠাণ্ডা মিণ্ট্ৰাৰ পৰা বস্তু অলপ অৰ্ডাৰ দিছিলোঁ তো সেই বস্তুখিনি আহিলে আজি না কালি পৰহি আহিলে তো পৰহি সিহঁতি মোক ফোন কৰিছিলে আৰু সিহঁতি যিহেতু আমাৰ এফালে নাহে বোলে লকডাউন টাইম আৰু আহিব নোৱাৰে তো মই সিহঁতক কৈছোঁ যে মই যাম কেনেকৈ তো মোৰ কাৰণেতো লকডাউন তো ময়ো ওলাই যাব নোৱাৰোঁ তো সিহঁতি কি কৈছে যে সিহঁতি বস্তু ৰাখি থওঁ ক'লে তো মই যিহেতু পে'মেণ্ট কৰি থৈছিলোঁ তো আজি যিহেতু মই ছিষ্টাৰক লৈ যাম যদি পাৰোঁ বস্তুটো লগত লৈ ল'ম এতিয়া আহি গ'লোঁ ধূনাগুৰি ঘাট মানে কি ছিষ্টাৰ তাত বিহপুৰীয়াৰ পৰা এফালে আহিব লগা হ'ল তো সেইকাৰণে ময়ো লগতে গুচি আহিলোঁ মানে পানী যিহেতু বাঢ়িছে আৰু তাত ডিজাষ্টাৰ মেনেজমেণ্টত কৰে সেইকাৰণে এইবিলাক চাব লাগে তো সেইকাৰণে ময়ো লগত গুচি আহিলোঁ ইয়াৰ চাওক দেখুৱাই আছোঁ চাওক এইটো এইটো ভাগো ভাগো হৈ আছে এই ছাইডটো চব তাঁৰ দি ইয়াত এইবোৰ চব তাঁৰ দি বান্ধিছে দেখিছে নাই বাঢ়িছে অলপ পানী এইবিলাক চব চব পানীয়ে কি কৰিছে বনাই মেলি দিছে এইবোৰ যাতে পানীয়ে এই ৰাস্তাটো ভাঙি নিনিয়ক সৰুবোৰ 50 কঁঠাল মাৰিছোঁ এইটো ৰাস্তাত ধূনাগুৰি ধূনাগুৰি ঘাটত আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ আৰু ঝাৰু বনাই নেকি এইটো এই হেৰিকেইটা এই চাহ বাগানীয়া ঝাৰু বনাই ন এইবিলাক এইটো কোমলীয়া হৈ আছে শুকুৱাব লাগিব উখাব লাগে উখাই পেলাই বুঢ়া বুঢ়া খেতে ইহঁতে চবটো গোটা ইমান ইমান মোটা আৰু তাৰপিছত বিচনাও বনায় বিচনা আৰু আপোনালোকৰ ইয়াত পানীটো যে বাঢ়িছে কিমান দিন হ'ল ভাড়া বহুত দিন হ'ল আকৌ জেঠ মাহৰ পৰাই লাগি আছে পানী পানীটো এইটো বৰষুণৰ পানী নহয় বৰষুণৰ পানী নহয় নদীৰ পানী নদীৰ পানীটো খুলি এই তাৰ পৰা খুলি দিলেও পানীটো অভাৰ হৈ যায় গৈ নেপু পানী নেপু পানী যিখন দেখিছে সেই এল পি স্কুলখন মানে মাথাউৰিটোৱে ভাঙি দিয়া অৱস্থা মানে ইয়াৰ পৰা ইয়াৰ চক পূৰা লৈ লৈ গৈ আছে ভাঙি ভাঙি গৈ আছে এইটো মাথাউৰি মানে এই জেগাটোত ভাঙি এইফালৰ পৰা পানী আনি পেলাই এই জেগাটো ভাঙি দিছে আৰু এই ভাঙি পেলাই এইখন আছে এল পি স্কুল এখন আৰু এইখন ভাগি যাব আৰু সেইটো কাৰণে ইয়াত বনাই আছে মানে ইয়াত চব চব হেৰি কৰিছে আৰু পানীয়ে যে সঁচা দেই কি কৰি দিয়ে নহয় এইবোৰ চক মাথাউৰি চক চব ভাঙি ভাঙি চব কি হৈছে কি হ'ব
ৰাস্তাৰ অৱস্থাটো সব এটো মানে ৰাস্তানৰ মাঠাৰি হয় এই মাঠাৰিটো পুৰা নদীয়ে পুৰা লৈ গুচি গৈছে আৰু পুৰা খহাই খহাই গৈ আছে চাইডে চাইডে তোমালোকে নিজে এটা ভাবক এইখন নৈ দেখিছে নহয় আৰু এই চাইডটো গোটেইটো ভাঙি লৈ গৈ আছে পুৰা চাইডে চাইডে আৰু এই চাইডটো নহয় আৰু এইফালে আছে এয়া ঘৰ যদি বাইচান্স আৰু এই চাইডটো এই চুকটোতো ভাঙি নি গৈ আছে মই অকল দেখুৱাই আছোঁ তেতিয়াহ'লে এই জেগাটো যদি আৰু অকণ ভাগি যাব লাগে তেতিয়াহ'লে এইফালে চব মানুহৰ ঘৰ মইতো আহিছিলোঁ এনেই চিষ্টাৰৰ লগত তাইক থ'বৰ কাৰণে কিন্তু ইয়াত আহি পেলাই দেখিলোঁ কেনেকুৱা প্ৰব্লেমত আছে মানুহখিনি বহুতে বেছি প্ৰব্লেমত আছে মাথাটো এইটো ভাগি গ'লেই ডাইৰেক্ট যদি এইটো ভাগি যায় ডাইৰেক্ট উটুৱাই লৈ যাওঁ গাঁও বুঢ়া আৰু ফিল্ড অফিচাৰ এইখিনি ডিছকাশ্যন চলি আছে কিবা কৰিব পাৰি নেকি আৰু ৰিপৰ্টটো লৈ আছে যিহেতু গাঁও বুঢ়াও আহিছে তেনেকৈ আহিছে আৰু মানে সেই চাইডৰ পৰা সেই চাইডটো ঠিকে আছে মানে ইমান বেছি টাৰ্ণ লোৱা নাই এই চাইডটোৰ পৰা এই চাইডটো পূৰা টাৰ্ণ লৈ এই চাইডটোত বেছিকৈ জোৰ দিছে মানে এই এল পি স্কুলখনৰ জেগাটোত বেছিকৈ পৰিছে এল পি স্কুলখনৰ জেগাটো বেছিকৈ পৰিছে কাৰণে ভয় খাইছে এই এল পি স্কুলখন লৈ যাব নেকি এল পি স্কুলখন লৈ যাবলৈ হ'লে এই চাইডটো গোটেইটো পানীয়ে পানী হৈ যাব আপুনি গাঁৱৰ পৰা ন হয় আপোনাৰ ঘৰ কি টাউন পানীৰ মাজত আছিলে আগতে কিনিতে আছিলে পানীৰ মাজত পানীৰ মাজত এই মাজত আছিলে অলপ ওলালে গৈ আৰু হেৰিটো মাটিটো তাৰপাছত আপোনাৰ ইয়াত অহা কিমান দিন হ'ল মানে উঠি অহা উঠি অহা ছয় সাত বছৰ মানুহ ছয় সাত বছৰ আগত মানে আপোনালোকে একদম পানীৰ মাজত আছিলে মানে যিখিনি হেৰি হেৰি এতিয়া উঠাই লৈ গ'ল এতিয়া সোৱণশিৰি নদী অঁ তাৰপিছত ইয়ালৈ মই আহিলোঁ অহাৰ পৰা আকৌ এইটো ইয়ালৈ আহিলে গৈ নদীটো আকৌ ইয়াৰ পৰা তালৈ মই গুচি গ'লোঁ এই স্কুলখন যিখন যে আছে যে এল পি স্কুলখন যে আছে এই এল পি স্কুলখনৰ আপোনাৰ কি এনেকৈ পানী বাঢ়ি থাকিলে ভাগি যোৱা চান্স আছে নি চান্স আছে বুলিয়েইতো ইমান ভয় লাগিছোঁ আমি ইমানখিনি কহতোতো আমি এই এল পি স্কুলখন গুচি গ'লেতো ল'ৰা ছোৱালী কেনেকৈ পঢ়িব এইটোৱে আমাৰ আচৰিত কথা হৈছে এল পি স্কুলখন ভাঙি গ'লেতো ল'ৰা ছোৱালী পঢ়া শুনা চব যাব চব যাব এতিয়া ক'ত বনাবি বনাবলৈ জেগা নাই জেগা নাই আৰু ভাগো ভাগো মানে পূৰা ভাগো ভাগো নিচিনা হৈ আছে হৈয়ে আছে আৰু এতিয়াতো আৰু তিনিমাহ দিন পানী আছে এই দুখনেই আছে আৰুতো ওচৰত নাই ওচৰত নাই এম ই এখন আছে এল পি এখন আছে এম ই আৰু এল পি একেলগে আছে আৰু তেওঁৰ এই মাজত পানীৰ মাজত ঘৰ আছিলে ঘৰ তাৰ উঠাই উটুৱাই লৈ গ'ল উটুৱাই লৈ যোৱাৰ পিছত তেওঁ উঠি আহি এফালে আহিলে আৰু এইখন হৈছে এল পি স্কুলখন এইটো চাইডৰটো চাইডৰটো এম ই এইটো ভাগো ভাগো পৰা অৱস্থা হৈ আছে আৰু তিনিমাহ দিন পানী আছে চাৰিমাহ দিন আছে আৰু চাৰিমাহ দিন পানী থাকিবই থাকিবই তিনি চাৰিমাহ মানে পানী থাকিবই থাকিবই আৰু তিনি চাৰিমাহ যদি এনেকৈ পানী থাকিবলৈ হয় তেতিয়াহ'লেতো ভাগি যোৱা চান্স ভাগি যোৱা আৰু ইফালেও মাটিটো পেলাবলৈ জেগাই নাই অঁ জেগাই নাই জেগাটো কম এইটো ধুনাগুৰি ঘাট আৰু এই নদীখন হৈছে সোৱণশিৰি নদী ভাত খোৱা হ'ল নাই ভাত খোৱা হ'ল নাই হা নাই খোৱা এতিয়ালৈকে এতিয়ালৈকে ভাত খোৱা নাই কিয় হা কেলে এতিয়ালৈকে কেলে ভাত খোৱা নাই মায়ে ভাত দিয়া নাই নি মায়ে ভাত দিয়া নাই নি নাই দিয়া এতিয়ালৈকে ভাত দিয়া নাই এই তুমি কোন স্কুলত পঢ়া এই স্কুলটোত তুমি পঢ়া নি হা পঢ়া নে নপঢ়া তুমি এই স্কুলটোত পঢ়া নে নপঢ়া পঢ়া ভাত খালি নাই আপিং দত্ত আপিং আপিং দত্ত দত্তপে ন দত্তপে বুলি কয় ন আপিং দত্তপে আপিং দত্তপে নমস্কাৰ নমস্কাৰ Hey!
এটা বেগত কিমান কেজি মান হ'ব? পাঁচ কুইণ্টেল। মাটি হৈ আছে, মাটি আছে। এই বাল্টি ক'ৰপৰা ভৰাই আনিছে? চাপৰি পৰা। চাপৰি এওঁলোকে ভৰাইছে, এওঁলোকে ভৰাই পেকিং কৰি পেলাই ইয়াত লৈ আহিছে। তো মই এতিয়া আহিলোঁ বিহপুৰীয়া, মানে বাবকৰ অফিচত আহিছোঁ। এইটো অফিচ কিবা ৰিপৰ্ট দিব আছিলে, ৰিপৰ্টখিনি দি লৈছে। তো মই ৰাতিপুৱা একো খাই অহা নাই, দেহা ভোক লাগিলে, সেইকাৰণে মাজা আৰু চিপছ এইখিনি কিবা কিবি অলপ খালোঁ। তো পেটটো অলপ পূজা কৰি ল'লোঁ। তো সেইখিনি টাই হ'লে ডাইৰেক্ট যাম ঘৰ, বাকী চাই থাকিব। তো ঘৰ আহি পালোহি আৰু ৰাতি হ'ল, সেইকাৰণে ভিডিঅ'টো বাকীখিনি কণ্টিনিউ নকৰিলোঁ আৰু ডাইৰেক্ট আহি পেলাই ঘৰ পালোহি। আৰু বাহিৰত বৰষুণো বহুত দিলে, আৰু আহি পাই ফ্ৰেছ হৈ ল'লোঁ, গা চা ধুই ল'লোঁ আৰু এতিয়া এডিটিং কৰিব আছে, এডিটিং কৰি লওঁ, এডিট কৰি লৈ আজৰি হৈ লওঁ। আৰু যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে আৰু চাই ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰিব। আৰু যিহেতু গম পাইছে তাত মানে যে আগতে পানী বহুত হৈ গৈছে, আৰু বিশেষকৈ সেই স্কুলখন, স্কুলখন মানে কি হয়, সেই মাথাটো যদি ভাগি যায় তেতিয়াহ'লে সেই স্কুলখন উটুৱাই লৈ যাব। তো তেওঁলোকে কৈছে আৰু এখন সেই ওচৰত স্কুলো নাই, সেইকাৰণে তেওঁলোকে পূৰা লাগিছেও বাৰু বচাবৰ কাৰণে, ওচৰৰ তেওঁ লাগিছেও বাৰু যেনে তেনে মাথাটো নাভাঙিবৰ কাৰণে তেওঁলোকে পূৰা দেখিছেই, পূৰা কাম চলি আছে। তো আই হোপ নাভাঙিলে হয়, আৰু সেইখনৰ ওচৰত আৰু স্কুলো নাই। তো সেয়ে, আৰু যদি ভিডিঅ'টো তেওঁলোকে চাই আছে, চাই ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰিব। কাইলৈ আকৌ আহি আছোঁ, টিল দেন